ধুনীয়া খাতি, তোক দেখিলে নাহাঁহে আৰু কি কৰিব লাগে, ইমান মূৰত পিলৌ পিলৌ উকনি দেখিলে ঘিনো লাগে আৰু সেইবাবে হাঁহো। তোকটো মতা নাই, তোৰ মূৰত ইমানখিনি উকনি, সেই উকনিখিনি দেখিলে মোৰ একেবাৰে বমি হওঁ যেন লাগে, আৰু কেনেবাকৈ তোৰ মূৰৰ পৰা মোৰ মূৰলৈ উকনি এটা আহিলে মোৰ কি হ'ব? তোৰ মূৰত যিহে উকনি, তোলৈ সকলোৱে ঘিণ কৰে। হ'ব, আনিলিয়ে যেতিয়া, এতিয়া বহীখন টেবুলতে থৈ এইখিনিৰ পৰা আঁতৰি যা সোনকালে, আৰু মই যেতিয়া ক্লাছ কৰি ৰুমৰ পৰা ওলাই যাম তাৰ পাছত বহীখন লৈ যাবিহি। এনেকৈ মোৰ ওচৰলৈ উকনি খতি উঠি নাহিবি দেই, আজিয়ে কৈ দিলোঁ। হ'ব, এতিয়া মোৰ ওচৰত চকু পানী টুকি চেণ্টি ফালিব নালাগে, বহীখন থৈ যায় ইয়াৰ পৰা। ইমান সোপা উকনি ভাৰ লৈ কেনেকৈ যে থাকে, তাই মূৰটো দেখিলে মোৰ মূৰৰে খজতি উঠে। মাক বাপেকেও ছোৱালীজনীক অকণো যত্নই নলয় নেকি? মাখনী, আমাৰ এই অফিচৰ পৰা অহাই নাই নেকি? নাই মা, অফিচৰ পৰা একেত আহি পোৱাই নাই, আজি অফিচৰ পৰা অহা অলপ দেৰিয়ে হৈছে, কিয় বা? সি আহিলে কবিচোন, আজি মোক ছোৱালীজনীৰ ঘৰত থৈ আহিবলৈ, বহুত দিন হ'ল তাইৰ ঘৰলৈ যোৱাই নাই, আৰু তাইও ইমানকৈ মাতি আছে, ভাবিছোঁ আজিয়ে গৈ আহিমগৈ। বাৰু একেত আহিলে মই কম কথা হয়। স্কুললৈ নাযাওঁ বুলি কৈছা যে, কিয় কুকি, কোনোবাই স্কুলত তোমাক কিবা ক'লে নেকি? তোৰ মূৰত ইমানখিনি উকনি আছে, দেখিলেনো কোনে নক'ব বাৰু? মাৰকে বাপেৰকে কিমান কৈ আছো তোৰ চুলিকেইডাল একেবাৰে তাকলিকে কাটি পেলাবলে, কিন্তু মোৰ কথা শুনিলেহে, মূৰত চুলি নাথাকিলে উকনি কেনেকৈ থাকিব, কিন্তু ক'ত শুনিব মোৰ কথা? গোসানী, চুলিকেইডাল গজিবলৈনো কিমান দিন লাগিব, আৰু চুলিকেইটা নগজালৈকে স্কুললৈ মূৰত তই ৰুমাল এখন মাৰি যাবি আকৌ। তেতিয়াহ'লে তোৰ উকনিলৈ কোনোবাই হাঁহি ঠাট্টা কৰিলে ঘৰত আহি এইদৰে চিঞৰ বাখৰ কৰি নাথাকিবি, আৰু তোৰ মূৰৰ উকনি যিখিনিহে উৎপাত দেখিছোঁ, ভয়েই লাগে তোৰ ওচৰলৈ যাবলৈ। কেনেবাকৈ মোৰ মূৰত যদি এটাকৈ উকনি উঠে, মই মৰিলোঁ আৰু, তোৰ দৰে ইমানখিনি উকনি ভাৰ ল'ব পৰা শক্তি মোৰ নাই আই। হ'বচোন মা, ছোৱালীজনী স্কুলৰ পৰা পাইছেহিহে, আপুনিনো তাইক ইমান খেচ খেচকৈ কিয় গাইছে, আৰু তাইৰ উকনিকেইটা লৈ যদি আমি ঘৰৰ মানুহে তাইক কেনেকুৱা ব্যৱহাৰ কৰোঁ, তাই জানো মনত দুখ নাপাব? লাজ পাইছে একেবাৰে, একো মিছা কথা কোৱা নাই নহয়, চাচোন চা জীয়াৰৰ মূৰত উকনিয়ে কেনেকৈ পিলপিলাই ফুৰিছে, চি জনী, আইতাৰ কথা শুনি থাকিব নালাগে।
ভিতৰলৈ যাওঁ আ। হল কি হল মাজনী, তুমি ৰাতিখন এনেকৈ চিঞৰি চিঞৰি কিয় কান্দিছা? কি তোমাৰ মূৰৰ চুলি কটা কথা কিয় ভাবিছা তুমি? আইতাকে স্কুলৰ পৰা অহাৰ পাছত তাইৰ আগত কৈছিলে চুলিকেইডাল টাকলিকে কাটি পেলাবলে, সেইটোকে হয়তো মনত লৈ আছিলে, সেয়েহে এয়া ৰাতি সপোন দেখি তাই কান্দিছে। কথা সেইটোহে, কিন্তু কুকি তুমি চিন্তা নকৰিবা, তোমাৰ মূৰৰ চুলিকেইডাল একেবাৰে খুৰাই নাপালা মই। এটা কাম কৰিবচোন, কালিলৈ অফিচৰ পৰা আহোঁতে ওকণি যোৱা কিবা শ্বেম্পু পাই হেনো, তেনেকুৱা শ্বেম্পুকে লৈ আহিবচোন, তাই মূৰটো ধুৱাই দিম, কিজানি ওকণিখিনি গুচিয়ে যায়। হ'ব, এতিয়া ওকণিক লৈ চিন্তা কৰি থাকিব নালাগে, ৰাতিও বহুত সময় হ'ল নহয়, শুই থাকা মাজনী, কালিলৈ মই অফিচৰ পৰা আহোঁতে তোমালৈ ওকণি যোৱা শ্বেম্পু এটা লৈ আহিম বাৰু। কুকি দেউতাই ঠিকে কৈছে, কালিলৈ শ্বেম্পু আনিব নহয়, কালিৰ পৰা চাবাচোন তোমাৰ মূৰত ওকণি নোহোৱা হ'ব, এতিয়া এইবিলাক চিন্তা বাদ দিয়া, তুমি শুই থাকা। নাই নাপাহৰো মই, এতিয়া তুমি শুই থাকা। কি আজৰি হ'লা নে? আহা আকৌ, মোৰ আকৌ তোমাক স্কুলত থৈ অফিচলৈ যাবগৈ লাগিব নহয়, দেৰিয়ে হৈছে। পৰা আৰু তুমি পঢ়োতে ওকণিৰ পৰা অশান্তি নেপোৱা দিয়া, মই অফিচৰ পৰা আহোঁতে শ্বেম্পু লৈ আহিম। নাই, তুমি যদি ফেইল কৰা মই সকলোৰে আগত বৰ লাজ পাব লাগিব, তুমি পঢ়াত ভালকৈ মন দিবা। ক্লাছৰুমত আহি এইদৰে হৈ হাল্লা কৰি আছা যে, তোৰ বাবে হাঁহিছা নেকি? কিনো ক'ম আৰু, তোৰ মূৰত যিখিনি ওকণি দেখিলেনো কোনে নহাহাকৈ পাৰিব বাৰু, আৰু তয়ো ভাল মূৰত এইসোপা ওকণি লৈ স্কুললৈ আহ কিন্তু দেই। আৰু সেইবোৰ বাদ দেহোঁ, আজি হোমৱৰ্ক কৰিলি নাই? হোমৱৰ্ক নকৰিলি মানে, কিন্তু কিয় নকৰিলি? এতিয়া ওকণিৰ বাবে হোমৱৰ্ক নকৰাকৈ থাকিবি, পাছত যেতিয়া এক্সামত নাম্বাৰ কমকৈ পাবি মাৰ বাপেৰে আহি আমাক কথা শুনাব, এইদৰে সদায় সদায় ওকণিৰ বাবে যদি হোমৱৰ্ক নকৰ কেনেকৈ হ'ব? তোৰ ওকণিবিলাক যোৱাৰ ব্যৱস্থা মাৰ বাপেৰে কৰা নাই নেকি? তহঁতৰ অৱস্থা পাতি ইমান বেয়া নহয় দেখোন, ভালদৰে ডক্টৰক দেখাই মেলি ওকণিখিনি যোৱাৰ ব্যৱস্থা কৰিব লাগিছিল আকৌ। আৰু কেনেকুৱা মাক বাপেক নিজৰ ছোৱালীজনীৰ অৱস্থাটোৰ প্ৰতি অলপো চকু দিয়া নাই, এতিয়া আৰু ওকণি ওকণি কৰি থাকিবলৈ সময় নাই, পৰীক্ষা নিচে ওচৰ পালেহি, ভালদৰে পঢ়া শুনাত মন দিবি। আৰু এটা কথা, আজিৰ পৰা হোমৱৰ্ক নকৰিলে স্কুললৈ নাহিবি। তোমালোকে
ছোৱালীজনীয়ে সঁচাকৈয়ে বহুত ধুনীয়া ধুনীয়া মাৰ্ক পাইছা দেই। কুকি, তইহে এইবাৰ আমাৰ ক্লাছলৈ বদনাম কঢ়িয়াই আনিলি। তই যে এইবাৰ পৰীক্ষাত একেবাৰে মাৰ্ক নাপালি কিয়? কুকি, তই এইটো ক্লাছত সকলোতকৈ মেধাৱী ছাত্ৰী আছিলি, কিন্তু তোৰ এনেকুৱা গতি হ'ল মই ভাবিবই পৰা নাই। তই ইমান একেবাৰে গাধ হৈ গ'লিনে? একেবাৰে প্ৰতিখন পেপাৰতে যে জিৰ' জিৰ' পাইছ, এইবোৰ কেনেকৈ হ'ল? কুকি, মই যি বুজিছোঁ ইয়াত তোৰ ভুল নাই, ভুল তোৰ মাৰ বাপেৰৰ। তোক মা দেউতাই অলপো গুৰুত্ব দিয়া হ'লে আজি তোৰ এইটো দশা নহয়। ডক্তৰৰ ওচৰত গৈ উকনিৰ কিবা এটাতো চিকিৎসা কৰিব পাৰিলে হয়। তই এটা কাম কৰিবি, আজি তই মাৰ্কশ্বীট নিব নালাগে, কালিলৈ মা আৰু দেউতা দুয়োটাকে লগত লৈ আহিবি। মাৰ্কশ্বীটখন মই মা দেউতাৰ হাতত দিম। হ'ব মেডাম। কুকি, তোমাৰ আজি ৰিজাল্ট দিয়া কথা আছিলে নহয়, ৰিজাল্ট নিদিলে নেকি? মেডামে তোমাৰ আৰু দেউতাক কালিলৈ স্কুললৈ মাতিছে, তোমালোকৰ আগতহে বোলে মোৰ ৰিজাল্টৰ কথা ক'ব, মোৰ আগত আজি একোৱে কোৱা নাই। অঁ হয় নেকি, তেতিয়াহ'লে আজি আহিলে দেউতাক ক'ব লাগিব, অফিচলৈ যাওঁতে মোকো লগতে লৈ যাবলৈ। মেডাম, আপুনি মাজনীৰ আগত কালি আমাক স্কুললৈ মাতি পঠাইছিলে। হয় বৰুৱা দা, মই আপোনালোকক কালি মাতি পঠাইছিলোঁ। আপোনালোকে বৰ ডাঙৰ ভুল এটা কৰি আছে নহয়। কওকচোন মেডাম, আমিনো ক'ত কি ভুল কৰিলোঁ? আপোনালোকে মাক দেউতাক হিচাপে নিজৰ ছোৱালীজনীক অলপমান গুৰুত্ব কিয় নিদিয়ে? অকল পৰীক্ষা মাৰ্কটো ভালকৈ পোৱাত যে আপোনালোকে গুৰুত্ব দিয়ে, সেই ভাল মাৰ্কটো পাবলৈ তাইক যিখিনি সুবিধা লাগে আপোনালোকে সুবিধাখিনি দিব লাগে নহয় ঘৰত। মেডাম, আপুনি ভুলকৈ বুজিছে, আমি আমাৰ ছোৱালীজনীক অকণমানো গুৰুত্ব নিদিয়া নহয়, তাইক আমি গুৰুত্ব দিওঁ আৰু পঢ়া পাতিৰ ক্ষেত্ৰত তাইক সকলো সুবিধাই কৰি দিওঁ, কোনো এটা অসুবিধা হ'বলৈ নিদিওঁ। বৰুৱা, অকল পঢ়াৰ যাৱতীয় বস্তুকেইটা কিনি দিলেই সুবিধা দিয়া বুলি নকয়, তাইক সকলো ফালৰ পৰা সুবিধা দিব লাগিব। এই ধৰক, তাইৰ যে মূৰত উকনিখিনি আছে, সেইখিনি প্ৰতিকাৰৰ ব্যৱস্থা আপোনালোকে কৰিছেনে? তাইৰ মূৰত দিনক দিনে উকনি প্ৰকোপ বাঢ়িবলৈ লৈছে, যাৰ বাবে তাই ভালদৰে পঢ়াত মন বহাব নোৱাৰে। ভালদৰে মন বহাব নোৱাৰাৰ বাবে এইবাৰ তাই পৰীক্ষাত ফেইল কৰিলে। তাই আমাৰ ক্লাছৰ সকলোতকৈ মেধাৱী ছাত্ৰী আছিল, কিন্তু এইবাৰ ৰিজাল্টে মোক বৰ বেয়াকৈ দুখ দিছে। তাই এনেকুৱা এটা ৰিজাল্ট কৰিব বুলি ভবা নাছিলোঁ, কিন্তু এই ৰিজাল্টৰ বাবে জগৰীয়া তাই নহয়, জগৰীয়া সম্পূৰ্ণ আপোনালোক। মাজনীয়ে ফেইল কৰিলে? অঁ, এইবাৰ কুকি মাৰ্কশ্বীট একেবাৰে বেয়া, আৰু এইবিলাকৰ বাবে দায়ী হ'ল আপোনালোক। আপোনালোকে যদি তাই উকনিখিনিৰ চিকিৎসা কৰিলেহেঁতেন, আজি এনেকুৱা এটা ৰিজাল্ট তাই নকৰিলেহেঁতেন। ইমান ডাঙৰ ডাঙৰ বেমাৰ চিকিৎসকৰ ওচৰলৈ নি মানুহে ভাল কৰি আছে, কিন্তু আপোনালোকে সেই সাধাৰণ উকনিকেইটা তাই মূৰৰ পৰা গুচাব পৰাকৈ চিকিৎসা কৰিব পৰা নাই। মোৰ লাজ লাগিছে আজি আপোনালোক ভালক দেখি। আপুনি শুদ্ধ কথাই কৈছে মেডাম, তাই পৰীক্ষাত ফেইল কৰাৰ বাবে দায়ী সম্পূৰ্ণভাৱে আমিহে। মই মাকজনী হৈও তাইৰ উকনি প্ৰতিকাৰৰ বিষয়ে ভালকৈ ভাবিয়েই নাচালোঁ। ভবা নাছিলোঁ তাইৰ উকনিখিনিৰ পৰা যে ইমানখিনি এটা ডাঙৰ অসুবিধা হ'ব। তাই আমাৰ আগত প্ৰায় কৈ থাকে তাইৰ মূৰৰ উকনিখিনিৰ বাবে অসুবিধা হয় বুলি, কিন্তু আমিহে কথাটো আওকাণ কৰি আছিলোঁ। হয় মেডাম, নিজৰ অফিচৰ কামৰ গুৰুত্ব দিওঁতে দিওঁতে ছোৱালীজনীৰ প্ৰতি গুৰুত্বটো কমিয়ে গৈছিল, সেইবাবেহে এনেকুৱা হ'বলৈ পালে। কিন্তু মেডাম, আজিয়ে মই তাইক ডক্টৰৰ ওচৰলৈ লৈ যাম, আৰু আপোনাক মই কথা দিছোঁ, অহাবাৰ পৰীক্ষাত তাই আকৌ ভাল মাৰ্ক লৈ পাছ কৰিব। আশা থাকিল, আৰু আপোনালোকে মনত ৰাখিব, কুকি এজনী বৰ ভাল ছোৱালী, তাইৰ ব্ৰেইনটো বহুত চোকা। তাইক ভালদৰে যতন ল'লে তাই আমাৰ লগতে এই অঞ্চলটোৰে নাম উজ্বলাবলৈ সক্ষম হ'ব, গতিকে তাৰ বাবে আপোনালোকে তাইক উপযুক্ত সা সুবিধাখিনি দিবলৈ চেষ্টা কৰিব। হ'ব মেডাম, এতিয়াৰ পৰা মই তাইৰ সকলো দিশতে চকু ৰাখিম। ৰোৱা, কাৰ কি হৈছে? আজি গোটেই পৰিয়াল আহিলে যে মোৰ চেম্বাৰলৈ। মোৰ ছোৱালীজনীৰ মূৰত বহুত বেছি উকনি হৈছে, সেই উকনিবিলাক গুচাবৰ বাবে আপোনাৰ ওচৰলৈ আহিছোঁ। চাওঁ মাজনী, তুমি মোৰ ওচৰলৈ আহাচোন। অহ মাই গড, এই মূৰত দেখোন ইমান উকনি, ইমানখিনি উকনি লৈ ইমান অকণমানি ছোৱালীজনীয়ে কেনেকৈ সহ্য কৰি আছে? ৰোৱা, আপুনি ছোৱালীজনীৰ মূৰত ইমানখিনি উকনি হোৱালৈকে কিয় বাট চাই আছিলে? আগতে অহা হ'লে অতদিনে তাইৰ মূৰৰ উকনি একেবাৰে নাইকিয়া হ'লহেঁতেন। এইখিনি উকনি লৈ তাই কিমান কষ্ট পাইছে আপুনি অনুভৱ কৰিছেনে? মই আজি বহুত লাজ পাইছোঁ ডক্টৰ, মোৰ বাবে ইমান দিনে ছোৱালীজনীয়ে বহুত কষ্ট সহ্য কৰি থাকিবলগীয়া হ'ল, কিন্তু এতিয়া আপুনি কওকচোন, এই মূৰৰ উকনিখিনি আপুনি একেবাৰে নাইকিয়া কৰিব পাৰিবনে? পৰা হ'ব, কিন্তু কষ্টটো অকণমান দীঘলীয়া হ'ব, কাৰণ তাইৰ মূৰত উকনি বহুত বেছি হৈ গ'ল। ইয়াৰ অলপ দিন আগত অনা হ'লে তাইৰ কষ্টটো বৰ দীঘলীয়া নহ'লহেঁতেন। আৰু চিন্তা নকৰিব, মই মেডিচিন দিম নহয়, ছোৱালীৰ মূৰৰ উকনি একেবাৰে নাইকিয়া হ'ব। জনী, তোমাক দেখিয়ে মই তোমাৰ অৱস্থাটো বুজি পাইছোঁ, চিন্তা নকৰিবা, তোমাৰ মূৰৰ উকনিখিনি মই একেবাৰে নাইকিয়া কৰি দিম।
মেডাম মেডাম আপোনাক বহুত বেছি ধন্যবাদ আপোনাৰ বাবে আজি মই শান্তিৰে আছো আপুনি যদি মা দেউতাহঁতক মোৰ উকনিৰ বিষয়ে ভালকৈ বুজাই নকলে হয় তেতিয়া আজিলৈ চাগে মই জীয়াই নাথাকিলোহেঁতেন উকনিয়ে খাই খাই মোক শেষ কৰি পেলালেহেঁতেন আপোনাৰ বাবেহে মা দেউতাই মোক চিকিৎসা কৰি এই উকনিৰ জঞ্জালৰ পৰা মুক্তি দিলে নাপায় কুকি মুখত এনেকুৱা কথা আনিব নাপায় এতিয়া মোৰ আৰু উকনি গ'ল নহয় এইবাৰ তুমি পৰীক্ষাত সকলোতকৈ ভাল মাৰ্ক পাই দেখাব লাগিব কিন্তু ঠিক আছে মোৰ শুভেচ্ছা তোমাৰ লগত সদায় আছে এতিয়া যোৱা বহি থাকাগৈ লগতে বন্ধু বান্ধৱীসকল আমি মাক দেউতাক হিচাপে আমাৰ ল'ৰা ছোৱালীক সকলো দিশৰ পৰাই চকু দিব লাগে কেৱল পৰীক্ষাত ভাল মাৰ্কৰ ওপৰত নিৰ্ভৰ কৰিয়ে ল'ৰা ছোৱালীক সা সুবিধা কৰি দিলে নহ'ব প্ৰতিটো বস্তুৰে সময়মতে প্ৰতিৰোধৰ ব্যৱস্থা নকৰিলে পিছত পৰিণাম বহুত ভয়ংকৰ হয় গতিকে আমি সকলোৱে নিজৰ ল'ৰা ছোৱালীক ভালকৈ মন দিয়াটো উচিত গতিকে আজি আমাৰ ভিডিঅ'টো চাই কেনেকুৱা পালে বাৰু ভাল পালে নে বেয়া পালে কমেণ্ট এটা কৰি জনাবচোন আৰু যদি ভাল পালে তেতিয়াহ'লে ভিডিঅ'টো লাইক এটা কৰি শ্বেয়াৰো কৰিবচোন আৰু আমাৰ চেনেললৈ নতুনকৈ যিসকল আহিছে সকলোৱে চেনেলটো ছাবস্ক্ৰাইব কৰি যাব বুলি আশা থাকিল আজিলৈ আহিছোঁ আকৌ এটি নতুন ভিডিঅ' লগ পোৱাৰ আশাৰে বাই বাই।